আইফোন 11 ফাইনালি ডিম কাম ক্রু হৈ গল হাই ফ্রেন্ডস মই সনন গৈ আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ আৰু এতিয়া বৰ্তমান আছো গুগামো আৰু আহি আছো তেজপুৰলৈ কিয় গৈ আছো কি কাৰণে গৈ আছো অলপ পিছত আৰু বাকী মই ভিডিঅ' বলব নাই ৰৈছোঁ কিন্তু দিব পৰা নাই কাৰণ মোৰ মোবাইলটো ভাগিলে এইটো ভিডিঅ'কেইটা আপলোড দিলে গম পাব আপোনালোকে এই আগৰ ভিডিঅ'কেইটা যদি চাইছে মানে এইটোতো পিছত দিম সেইটো কাৰণে এই আগৰ ভিডিঅ'কেইটা যদি চাইছে তেতিয়াহ'লে গম পাব যে মোবাইলটোকে ভাগিলে বুলি আৰু সেইটো মোবাইল নবনাওঁ সেইটো কাৰণে এতিয়া আহি আছোঁ তেজপুৰ আইফোনডাল ল'ম বুলি এতিয়া আইফোন 11 লওঁ নে 12 লওঁ সেইটো তাত গৈ চাই লওঁগৈ মোৰ বাজেটৰ ভিতৰত আৰু ল'মগৈ এটা মুঠতে 11 বা 12 যিকোনো আইফোন আৰু এতিয়া গৈ থাকোঁ ধুনীয়াকৈ আৰু এতিয়া গৈ পিনি মই ফাৰ্ষ্ট টাইম থাকিম বাহঁতৰ ঘৰত গহপুৰত তাৰপিছত মৰ্ণিং ওলাই দিম তাৰপৰা তেজপুৰলৈ আৰু কাইলৈ ৰিটাৰ্ণ হৈ দিম সেইটো কাৰণে মানে এতিয়া ওলাইছোঁ এতিয়া সময় হৈ গ'ল 4টা আৰু জলাজলি গৈ থাকোঁ আৰু তৎক্ষণাত হৈ গ'ল মানে অহাটো পাপাক ক'লোঁ ঘপকৈ পাপাই যাব ক'লে গুচি আহিলোঁ পইচাটো উলিয়ালোঁ বেংকত গৈ আৰু ধুনীয়াকৈ এতিয়া আহি আছোঁ আৰু গৈ থাকোঁ তাৰপিছত বাকী আৰু কথা পাতি পাতি গৈ আছোঁ আৰু এয়া হ'ল পদুমণি আই থান আৰু ইয়াত ধুনীয়াকৈ সেৱা এটা কৰি ল'লোঁ কাৰণ দূৰলৈ যাম যেতিয়া সেৱা এটা কৰি যোৱাটো ভাল ভগৱানক চিন্তা কৰি যাব লাগে দূৰত গ'লে আৰু তেজপুৰ ছাইডে ফাৰ্ষ্ট টাইম আহিছোঁ মই বাইক লৈ পিনি বাকী এফালে গৈছোঁ যোৰহাটৰ ছাইডে গৈছোঁ পূৰা ঘূৰিছোঁ অল আছাম ৰাইডটো দিওঁতে বাট এফালে মই গহপুৰ পাৰ হৈ যোৱা নাই এবাৰ ফাৰ্ষ্ট টাইম আহিছোঁ তেজপুৰ বাইক লৈ আৰু অলপ দিন পিছত মই ইয়াত আহিম মানে পদুমণি আই থানলৈ ইয়াত আহি ধুনীয়াকৈ ড্ৰোন শ্বট এটা ল'মহি ভিডিঅ' এটা বনাম ইয়াৰ ওপৰত এতিয়া আহি আছোঁ আমি আৰু গৈ থাকোঁ বাকী গৈ গৈ কথা পাতি আছোঁ আৰু বৰ্তমান পাই গ'লোঁ এতিয়া লখিমপুৰ এইখন হ'ল আমাৰ লখিমপুৰ টাউন আৰু এতিয়া মই যাম ভিতৰেদি অলপ কাৰণ এফালে যাব নিদিয়ে অলপ আগেদি গৈ পিনে এনেকৈ যাব লাগিব ডাইৰেক্ট যাব নিদিয়ে আৰু ওলাই লওঁ টাউনৰ পৰা তাৰপিছত বাকী কথা পাতি আছোঁ আপোনালোকৰ লগত আৰু বৰ্তমান পালোহি এতিয়া লালুক জাষ্ট পাৰ হৈ আহিছোঁ আৰু এফালে স্কাই চাওঁ স্কাই কি আল্টিমেট হৈ আছে আৰু আহি আছোঁ এতিয়া লাহেকৈ যাম বান্দৰদোৱাত গৈ পিনে তেলটো ভৰাব লাগিব বান্দৰদোৱাত তেলৰ দামটো অলপ কম হ'ব অৰুণাচলত অসমতকৈ বাকী তেলটো ভৰাই ল'ম তেলৰ বা এডাল কমি আছে ফুল টেংকি কৰি ল'ব লাগিব কাৰণ ৰাতিপুৱা সোনকালে ওলাই দিব লাগিব 7টা চাৰে 7টামানতে তেজপুৰলৈ বুলি আৰু এফালে চাওক স্কাই কি চালিয়া হৈছে বিহুটো চাওক বিহুটো মজা লাগিছে ড্ৰোন শ্বট এটা ল'বলৈ পোৱা হ'লে মানে ভাল আছিলে বাট এতিয়া সময় অলপ প্ৰব্লেম হৈছে মানে আমাৰ সময় টনাটনি গতিকেলৈ ড্ৰোন শ্বটো লোৱাটো নহ'ব আৰু এফালে চাওক এতিয়া বিহুটো এনজয় কৰক ধুনীয়াকৈ এতিয়া আল্টিমেট ভিউ আৰু ইয়াৰ পৰা এতিয়া বান্দৰদোৱালৈ আছে 15 কিলোমিটাৰমান আছে আৰু এতিয়া বান্দৰদোৱা ডিপুত আহি আছোঁ তেল ভৰাবলৈ ডিজেল সিফালে যাওঁ পেট্ৰলটো ভৰাই লওঁগৈ আৰু এফালে এইটো পেট্ৰলৰ দাম 101 টকা আৰু তেলটো আমি ভৰাই লওঁ ইয়াত ফুল টেংকি কৰি লওঁ তাৰপিছত বাকী দেখাই আছোঁ আৰু বৰ্তমান আমি ডিপুৰ পৰা ওলাই দিলোঁ বান্দৰদোৱাৰ তেল ডিপুৰ পৰা আৰু ইয়াত তেলৰ দাম আছে 101.35 টকা আৰু আমাৰ তাত আছে 108 টকা কিমান পইচা আছিলে তাতকৈ ইয়াত মেক্সিমাম 7 টকা কম পাইছোঁ গতিকেলৈ ইয়াত ফুল টেংক কৰি ল'লোঁ আৰু তেলটো সোমালে 400 টকা আৰু এতিয়া একো চিন্তা নাই গৈ থাকিব পাৰি ধুনীয়াকৈ আৰামছে গৈ থাকিম কাইলৈ ৰাতিপুৱা ইয়াৰ পৰা ওলাই দিম আমি আকৌ তেজপুৰ গৈ ধুনীয়াকৈ মোবাইল চোবাইল ল'ম কি মোবাইল ল'ম কি কৰোঁ আপোনালোকক দেখাম কোনটো মডেল লওঁ আৰু মোবাইলটো নোহোৱাৰ কাৰণে মোৰ কোনো ভিডিঅ' আপলোড কৰিব পৰা নাই আজি চাৰিদিন হৈ গ'ল মোবাইল বেয়া হোৱা বাট কাইলৈ গৈ মোবাইল লৈ পৰহিলৰ পৰা ভিডিঅ' ষ্টাৰ্ট কৰিম দিবলৈ আৰু এতিয়া আমি গৈ থাকোঁ আকৌ লগ পাই আছোঁ একদম নেক্সট কাইলৈ ৰাতিপুৱা মৰ্ণিং এটা ড্ৰোন শ্বটৰ সৈতে লগ পাই আছোঁ আপোনালোকক আৰু আজি হ'ল নেক্সট ডে কালি আহি বাৰ ঘৰত থাকিলোঁ ৰাতি অলপ টাইম হৈ গ'ল 7টা চাৰে 7টা বাজি গ'ল বাৰ ঘৰত আৰু এতিয়া পালোঁহি বৰ্তমান গহপুৰ আৰু এতিয়া টাইম হৈ গ'ল 9টা বাজিলে আমি জল্দাজল্দি ওলাম বুলি ভাবিছিলোঁ এতিয়াও ইয়াৰ পৰা 125 কিলোমিটাৰমান আছেই 25-26 কিলোমিটাৰ আৰু আহি আছোঁ এতিয়া
আমি 12টা 12:30 বজাত তেজপুর পাই যাম আর আমি ইটানো বলিব এখন অল্প জল্লা জল্লি কিবা তো ভালো হবো আমার কারণে আর এতিয়া গৈ থাকো এখন হল গহপুর গহপুর টাউন আর এবার চা বতরটো কি ধুনিয়া কই থৈছে ওয়েদার একদম মজা আছে আর দুইটা সাইডে চা বাগান মজা লাগছে আর পোলাইন রাস্তা দুইটা সাইডে গাড়ি অহা যাওয়া করে আছে ভাল লাগছে ভাল লাগছে আর এটা আমি পামগিয়া বিশ্বনাথ চাইডে আর বিশ্বনাথ চাইলে বা তেজ পোলাই থাকবে 17 কিলোমিটার মান বাকি এটা আহি আসো আমি ধুনিয়াকে আর একদম মর্নিং মর্নিং হয়ে আছে এটা বেশি মানে 10টা বাজছে মানে আমার ভাল লাগছে বাইকটো চলাই এইটো সময়ত আর ওয়ে থাকো এটা ধুনিয়াকে বাকি আর দেখাই আসো আর এখন দেখিছে ন মোহু সাইডে এখন হল মোনাবাড়ী টি স্টেট আর আমি বর্তমান পালে মোনাবাড়ী টি স্টেট আর আহি আসো এটা ধুনিয়াকে এটা ড্রোন শ্বট লম ড্রোন শ্বটটো চাই লোক তারপর আমি গৈ থাকো তেতিয়া লাগে আপনার ড্রোন শ্বটটো চাই লোক আর ড্রোন শ্বটটো চাই কেনকা পালে কমেন্ট বক্সত কমেন্ট করে জনাই দিব আর এটা ড্রোন শ্বটটো চাই লোক এতিয়া বর্তমান পাই গলোহি মই বিশ্বনাথ চাৰিআলি ইয়াৰ পৰা তেজপুৰলৈ আৰু আছে 70 কিলোমিটাৰ বাকী ইয়াত লাহে লাহে আহি আছোঁ ফাৰ্ষ্ট টাইম আহিছোঁ এইটো চাইডে মই বাইক লৈ পিনি গহপুৰৰ পিছত মানে এইটো চাইডে মই বাইক লৈ আহি পোৱা নাই আজিলৈকে আজি ফাৰ্ষ্ট টাইম আহিছোঁ এইটো কাৰণে বাইক লৈ অহা প্লেনিং কৰিলোঁ আৰু গৈ থাকোঁ লাহে লাহে আৰু জামটো আছে বাইক চাইক গাড়ী চাড়ী বেছি আছে এতিয়া অফিচ টাইম এনেকৈ ধুনীয়াকৈ আহি আছোঁ লাহে লাহে তাৰপৰা আৰু আগত গৈ জামুগুৰিত জামুগুৰিৰ ভিন্দু ৰখি আছে ভিন্দু লগ কৰিব লাগিব তাৰপিছত আৰামছে গুচি যাম তেজপুৰলৈ আৰু এতিয়া গৈ থাকোঁ তাৰপিছত বাকী আৰু গৈ আছোঁ আৰু এখনেই হ'ল বিশ্বনাথ চাৰিআলি নাও এতিয়া পালোঁ চতিয়া বিশ্বনাথ চাৰিআলি চতিয়া আৰু এফালে চাওঁ গজৰাজ দুটা গৈ আছে মই যিমান দিন গৈছোঁ এইকেইদিনাখন ৰাইড দি আছোঁ শিৱসাগৰ যাওঁতে শিৱসাগৰৰ পৰা আহোঁতে গজৰাজক লগ পাই আছোঁ কৃষ্ণ এইফালে চাওক গজৰাজে গজৰাজ পুৰা দুজন দুটা আহিছে গজৰাজ আৰু গজৰাজক দেখিলে দিনটো ভাল যাব লাগে আৰু এখন হ'ল চতিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু এতিয়া যাওঁ আমি জামুগুৰি জামুগুৰিত ভিন্দু ৰৈ আছে ভিন্দুক লগ কৰি লওঁ তাৰপিছত ডাইৰেক্ট তেজপুৰ যাম আৰু ব'লক গৈ থাকোঁ আৰু এতিয়া পালোহি জীয়া ভৰালি নদী ভিন্দু লগ কৰি আহিলোঁ জামুগুৰি জামুগুৰিত ভিন্দু লগ কৰিলোঁ কৰি মেলি আহি আছোঁ এতিয়া পালোহি জীয়া ভৰালি নদী আৰু ৰাস্তা চাওক ৰাস্তা একদম বেয়া আছে ৰাস্তা মানে দলংখনৰ ওপৰতো পূৰা বেয়া আছে লাহে লাহে আহি আছোঁ এতিয়া সময় হৈ গ'ল 11:30 আৰু ইয়াৰ পৰা 1:45 লাগিব তেজপুৰ পাওঁতে আমি তাৰপৰা ৰিটাৰ্ণ হ'ব লাগিব লগে লগে কাৰণ আজিয়ে ঘূৰি যাম আমি সেইটো কাৰণে জল্লা জল্দি অলপ যাওঁ গৈ মেলি বাকী মোবাইলো লওঁগৈ 11 লওঁ নে 12 লওঁ নে কি লওঁ চাই লওঁ তাত গৈ বাজেটৰ ভিতৰত মিলিলে লৈ ল'ম যোনটো বাজেটৰ ভিতৰত মিলে 11টো মিলে নে 12টো কি মিলে তাৰপৰা কেনেকুৱা কালাৰ লওঁ দেখাই আছোঁ আপোনালোকক গ'লক এতিয়া গৈ থাকোঁ গৈ গৈ দেখাই আছোঁ ইয়াত কমচে কম 5-10 মিনিটমান ৰখিলোঁ ৰখাৰ পিছত এতিয়া বৰ্তমান ট্ৰেইন গৈছেহি আৰু ট্ৰেইনখন গ'লক তাৰপিছত আমি যাম পামগৈ বালিপৰা বালিপৰা বা তেজপুৰ আৰু গৈ থাকোঁ এতিয়া আৰু এতিয়া পালোহি বালিপৰা আৰু এতিয়া আমি আহি আছোঁ তেজপুৰ আৰু এক ছেকেণ্ড ইয়াত ৰখি লওঁ ৰখিব কৈছে অঁ ক যাওঁ চল আৰু ইয়াৰ পৰা তেজপুৰ টাউনলৈ আছে 25 কিলোমিটাৰ ইয়াত চাইনবোৰ্ডত লিখা আছে 25 কিলোমিটাৰ আৰু বালিপৰাৰ পৰা তেজপুৰলৈকে 25 কিলোমিটাৰ আছে এতিয়া আমি আহিলোঁ 127 কিলোমিটাৰ মানে 152 কিলোমিটাৰ আছে আৰু গৈ থাকোঁ গৈ পিনি আগত গৈ মোবাইলটো তেজপুৰত ফাৰ্ষ্ট টাইম লৈ লওঁগৈ তাৰপিছত আৰু ক'ৰবাত যদি যাওঁ ঘূৰোঁ মেলোঁ তেতিয়াহ'লে দেখাম যদি নঘূৰোঁ ডাইৰেক্ট ৰিটাৰ্ণ হৈ দিম তো ব'লক তেজপুৰত মোবাইল লওঁগৈ ফাৰ্ষ্ট টাইম
Now itu botoman pagi lalu kami Tespur, aru itu jam kami dukaan hole, dukaan hole ada jalan lepun gollo, botai di lekum balas eh, tapi sih dukaan hole gollo, tapi sih tap gue kota pati asu pagi, pagi lalu itu Tespur tahun lama itu dia dukaan hole gue asu, tapi sih bosul lolong ya, dekah esok nalu kuku, aru botoman mobile luah gollo itu mu iPhone 11, finally dim cam crew gollo, aru itu jam mau ahi asu. Mocha hono bole khali battery nai 16% ase bike duita thosu etia goi thaku aru bartaman palu he etia gopur usorat aru mobile lolu londe nere halu balkene aru da mane ala jola joli hol logote dadajon osor mane agorasi nagi hoy dekerojon mobile mane second hand mobile hok brand new hok sob mobile pae tat etu kane tat video ra banabole muk kosile bodinore mane soma man agorasi nagi dekhe dekerojon dui pini video ru shooting kora hol itu kan alat time lagi gol, aru ya ada kabon mobile itu lo thakun deh, tapi soalnya milih, ahilu, kordgo deh hari mobile itu logot gigi ahi sila, matrok, kabelal ahi sih USB kabelal, baki ini kini boleh kita sob, aru, jadi, kita bosu lo boleh jadi kosong korah di jalan lo mau pergi gua, jadi itu mau ada ini tuh koisan lo mau pergi semua, iPhone 11, kord koisan khusus aja lo su, itu kan aku dah, ini tuh kosong dongnya lo su, padahal ini tuh kosong koi jabo. Fall pabo, kodi kele kosong kau hilah fall pabo, aru he tu kana kosong korok fall belak bayar jawab nalu ke, aru aja video ini ada, kami isu aku lakukan next belak kita video ini, jadi video ini saya bahal balik jadi like kau ibu, komen kau ibu, share kau ibu, aru subscribe kau ibu, subscribe kau ibu, jadi napa aru itu kill dan tata aku lakukan, bye bye.